মানে আমাৰ বৰমা বৰমাগৰাকীয়ে আবেলি সময়ত কুকুৰটোক লৈ অকণমান শুক্ৰবাৰে সন্ধিয়া অকণমান ওলাই গৈছিলে ওলাই যাওঁতে ঠিক খোজকাঢ়ি থকা মুহূৰ্তত এজন ল'ৰা পিছফালৰ পৰা মানে লক্ষ্য কৰি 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 ঠিক তেখেতক এটা সময়ত গৈ এনে মানে মই জনাত এনেকৈ তেখেতক সামুচি ধৰিলে খামুচি ধৰি তেখেতৰ গলৰ পৰা চেণ্ডাল কাঢ়ি লৈ গ'ল আৰু লগতে মোবাইলটোকো কিবা এটা মানে কাঢ়িছিলে কিন্তু মোবাইলটো কাঢ়ি নিয়াৰ পিছত ভাবিলে মোবাইলটো নি একো লাভ নাই মোবাইলটো আ আৰু আধা ৰাস্তাত পেলালে পেলোৱাৰ পিছত মোবাইলটো যেনিবা পালে তাত তেনেকৈ চেণ্ডাল কাঢ়ি লৈ গ'ল এইটো নিশ্চয় আমাৰ আজিকালি সকলোৱে গমেই পায় ড্ৰাগছ আসক্তবোৰ দি বহুত বেছি হৈছে আৰু তাৰোপৰি চাগে মই অনুভৱ কৰিছোঁ তেখেতক অকলশৰীয়াই বুলি তেখেতক আচলতে অকণমান সুবিধা লৈছে আৰু ভাবিছে আৰু অকলশৰীয়া মানুহ কোনো কোনো নাই গতিকে তেনেধৰণে যদি তেখেতক তেনেকৈ আক্ৰমণ কৰিব পাৰি আমাকতো আৰু কোনো একো কৰিবও নোৱাৰে ঠিক তেনেধৰণে চাগে তেখেতৰ চিনাকিয়ে হ'ব মোৰ খুব খুব সম্ভৱ আমাৰ দক্ষিণগাঁও এৰিয়াটোত ড্ৰাগছ আসক্ত ইমান বেছি হৈছে গতিকে এইটো বিষয়ে আমাৰ দিছপুৰ থানখন ওচৰতে আছে দিছপুৰৰ পৰা প্ৰায় ওচৰতে গতিকে প্ৰশাসনক অনুৰোধ জনাইছোঁ আপোনালোকে অকণমান যিখিনি আমাৰ দক্ষিণ গাঁৱে হওক গোটেই কাহিলীপাৰা এৰিয়া হওক গোটেই এৰিয়াটোত মানে ড্ৰাগছ আসক্ত ইমান বেছি হৈছে তেওঁলোকে মানে কিবা নহয় কিবা কিবা নহয় কিবা কৰি আছে ও ও ও ওডাল বাৰকা আৰক্ষী চকী আছে তেওঁলোকে যিখিনি হয়তো কৰিব লাগে ঠিক তেনেধৰণে হয়তো নকৰে আৰু যিখিনি ড্ৰাগছ আসক্ত যিখিনি ধৰক বেয়া কাম চোৰৰ লগত জড়িত তেওঁলোকক মানে অকণমান বেলেগ চকুৰে চায় আৰু যি ধৰণে কৰিব লাগে তেওঁ মানে তেনেকুৱা ধৰণে তেওঁলোকে সেই গুৰুত্বটো নিদিয়ে মানে কেতিয়াবা অকণমান ডাঙৰ মানুহ হ'লে অকণমান গুৰুত্বটো দিয়ে আৰু সৰু মানুহৰ কিবা এটা হ'লে তেওঁলোকে অকণমান গুৰুত্ব নিদিয়ে সেইটো পুলিচ প্ৰশাসনৰ নিয়ম সেইটো আপোনালোকে সকলোৱে জানে